মাই মোক সদায় সদায় ইংৰাজী পঢ়িবা এটা কবিতাকে মাতো ৰ টিংকাল টিংকাল লিটিল ষ্টাৰ আৱাৰ আণ্ডাৰ হোৱাট ইউ আৰ আপ এবাভ দ্য ৱৰ্ল্ড ছো হাই আৰু বা কি আছিল বা লাইক এ ডায়মণ্ড আপ দ্য স্কাই বুনেৰা ফ্ৰী আছা না মাই ভাত খাবার হলে তিন দে পঢ়ি থাক দে ভালকে পঢ়িবি মাই টোপনি লাগছি মাই টোপনি লাগছি মোৰ তই মাছে ভাতে বনে কিনে খাবা মাতি মোক বুনেৰা পঢ়িবাহে দিছো গান মাৰি কি আছা সদায় সদায় পঢ়াতে মোতৰ ভক লাগে আজি বাপ্পেকে ভাতেই নেদাও ৰ তোক পঢ়িয়াক মাই তই যে দি পেলাই যে গোটেই ধুনীয়া জ্বালা সপা দি কিনে আইন বনাইছা মই দেখোন ভাতে খাবা নৰলো তই সেইকাৰণে এতিয়া মাছো আনিছা মোৰ মাথাতে দেখা পাই গোটেই জিভাৰ পানী পৰি আছে কেতিয়া খাওঁ সেনে লাগি আছে মাই সেইকাৰণে সোনকালে বনাই কিনে মোক ভাতকেইটা দি আজি নপঢ়ো দে কালি পঢ়িম দে বুনেৰা ভালদৰে পঢ় গম পাইছা না পৰীক্ষা আহিতে সেইবাৰো গেলেইছা এইবাৰ ভাল কৰি দিবা লাগিব মই ভাত বনাবা যাওঁ তই ভাল কৰি পঢ় মই দিম দে ভাত তই খালি পঢ়াটো তোৰ কৰ্তব্য হৈছে আৰু মই পঢ়িবাৰ ইচ্ছা নাই ইমানে আৰু মায়ে মোক ইমানে পঢ়িবা দি থাকে ভাত দিবা নহয় হয় মই খাবা ধৰছি মোক কি যে কৰোঁ নহয় কি মাতিম মই কি কৰিম শুনিব লাগছি হয় বি চি ডি এফ পাৰিয়ে যাওঁ মই বি চি ডিখন মনত নাথাকে দেখোন কিবা এ বি চি কি আছিল ডি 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 ই এফ আই যা নপঢ়ো যা পণ্ডিতনি খাবি ভাতকেইটা খাই লো তোৰ ভাতৰে হক খাই লো মোৰে মাই ঐ ভাত দিছা নেকি ঐ মই বোলে পঢ়িবা নালগে বোলে ঐ ভাত খাবা যাই আছো দে